রোলার স্কেটিং খেলেরে বিশ্বজয়ৰ সপোন বাক্সার এগৰাকী কিশোৰৰ পৰ্যাপ্ত সুবিধা অবিহনে কিশোৰগৰাকীয়ে খেলি গৈছে ইখনৰ পাছত সিখন খেল আজৰি আনিবলৈ সক্ষম হৈছে পদক। আৰু মই এনে ষ্টাৰ্টিং কৰিছিলোঁ ইউটিউবৰ পৰা গাইড লৈছিলোঁ। আৰু ফাৰ্ষ্ট মই বেছিকত এনে এযোৰ কিনি কিনে ইউটিউবৰ পৰা ইনস্পায়াৰ হৈ কিনি কিনে হেৰি কৰিছিলোঁ, প্ৰেক্টিচ কৰিছিলোঁ। প্লাছ এতিয়া দুই বছৰ ধৰি প্ৰেক্টিচ কৰি আছোঁ আৰু বহুতকেইখন খেলা খেলিলোঁ এই এক বছৰৰ। বাক্সা জিলাৰ এইগৰাকী কণমানী ৰোলাৰ স্কেটিং খেলুৱৈগৰাকীৰ নাম হৈছে ভাস্কৰ মেধি। মুছলপুৰ লিটিল ফ্লাৱাৰ ইংলিছ স্কুলৰ নৱম শ্ৰেণীত অধ্যয়নৰত ভাস্কৰ মেধিয়ে বিগত পাঁচ বছৰ ধৰি ৰাজ্যৰ বিভিন্ন প্ৰতিযোগিতাত অংশ লৈ বাক্সা জিলালৈ সুনাম আনিবলৈ সক্ষম হৈছে। ইউটিউবত ৰোলাৰ স্কেটিং খেল চাই এই খেলবিধ খেলিবলৈ আগ্ৰহী হৈছিল ভাস্কৰ মেধি। চেন্নাইত খেলিলোঁ এখন 61st নেশ্যনেল, তাৰপিছত ঝাৰখণ্ডত খেলিছোঁ 4th ৰেংকিং অপেন নেশ্যনেল। পিতৃ কমল মেধিৰ উৎসাহত উপযুক্ত খেলপথাৰ অবিহনে পকী পথতে আৰম্ভ কৰিছিল খেলুৱৈ জীৱনৰ। পৰৱৰ্তী সময়ত গুৱাহাটীত উন্নত প্ৰশিক্ষণ গ্ৰহণ কৰি ভাস্কৰ মেধিয়ে খোজ পেলাইছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত। ইচ্ছা এটা আছে, এই ইচ্ছাটো যিহেতুকে দেখা পালোঁ বা তেখেতসকলেও মানে আমাৰ সদৌ অসম ৰোলাৰ স্কেটিং এছ'চিয়েশ্যনে যিহেতুকে তাৰ টেলেণ্টটো দেখা পাই আগবঢ়াই নিলে, মই এতিয়া পিছুৱাই নাথাকি ময়ো তাক আগবঢ়াই নিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। ইতিমধ্যে ৰাজ্যিক পৰ্যায়ৰ খেলত পদক বুটলি আনি গৌৰৱান্বিত কৰি তুলিছে বাক্সাবাসীক। জিলাৰ পৰা সুবিধাখিনি বহুতখিনিয়ে দিছে, তাৰপিছত আৰু বাকী বিটিআৰ গভৰ্ণমেণ্টেও বহুতখিনি হেল্প কৰিছে। আমাৰ CEM প্ৰমোদ বৰা ছাৰেও মোক হেল্প কৰিছিলে লাষ্ট নেশ্যনেল খেলিবৰ কাৰণে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰোলাৰ স্কেটিং খেলেৰে বিশ্বজয়ৰ সপোন বাক্সাৰ এগৰাকী কিশোৰৰ পৰ্যাপ্ত সুবিধা অবিহনে কিশোৰগৰাকীয়ে খেলি গৈছে ইখনৰ পাছত সিখন খেল আজৰি আনিবলৈ সক্ষম হৈছে পদক। আৰু মই এনে ষ্টাৰ্টিং কৰিছিলোঁ ইউটিউবৰ পৰা গাইড লৈছিলোঁ। আৰু ফাৰ্ষ্ট মই বেছিকত এনে এযোৰ কিনি কিনে ইউটিউবৰ পৰা ইনস্পায়াৰ হৈ কিনি কিনে হেৰি কৰিছিলোঁ, প্ৰেক্টিচ কৰিছিলোঁ। প্লাছ এতিয়া দুই বছৰ ধৰি প্ৰেক্টিচ কৰি আছোঁ আৰু বহুতকেইখন খেলা খেলিলোঁ এই এক বছৰৰ। বাক্সা জিলাৰ এইগৰাকী কণমানী ৰোলাৰ স্কেটিং খেলুৱৈগৰাকীৰ নাম হৈছে ভাস্কৰ মেধি। মুছলপুৰ লিটিল ফ্লাৱাৰ ইংলিছ স্কুলৰ নৱম শ্ৰেণীত অধ্যয়নৰত ভাস্কৰ মেধিয়ে বিগত পাঁচ বছৰ ধৰি ৰাজ্যৰ বিভিন্ন প্ৰতিযোগিতাত অংশ লৈ বাক্সা জিলালৈ সুনাম আনিবলৈ সক্ষম হৈছে। ইউটিউবত ৰোলাৰ স্কেটিং খেল চাই এই খেলবিধ খেলিবলৈ আগ্ৰহী হৈছিল ভাস্কৰ মেধি। চেন্নাইত খেলিলোঁ এখন 61st নেশ্যনেল, তাৰপিছত ঝাৰখণ্ডত খেলিছোঁ 4th ৰেংকিং অপেন নেশ্যনেল। পিতৃ কমল মেধিৰ উৎসাহত উপযুক্ত খেলপথাৰ অবিহনে পকী পথতে আৰম্ভ কৰিছিল খেলুৱৈ জীৱনৰ। পৰৱৰ্তী সময়ত গুৱাহাটীত উন্নত প্ৰশিক্ষণ গ্ৰহণ কৰি ভাস্কৰ মেধিয়ে খোজ পেলাইছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত। ইচ্ছা এটা আছে, এই ইচ্ছাটো যিহেতুকে দেখা পালোঁ বা তেখেতসকলেও মানে আমাৰ সদৌ অসম ৰোলাৰ স্কেটিং এছ'চিয়েশ্যনে যিহেতুকে তাৰ টেলেণ্টটো দেখা পাই আগবঢ়াই নিলে, মই এতিয়া পিছুৱাই নাথাকি ময়ো তাক আগবঢ়াই নিয়াৰ কাৰণে চেষ্টা কৰিছোঁ। ইতিমধ্যে ৰাজ্যিক পৰ্যায়ৰ খেলত পদক বুটলি আনি গৌৰৱান্বিত কৰি তুলিছে বাক্সাবাসীক। জিলাৰ পৰা সুবিধাখিনি বহুতখিনিয়ে দিছে, তাৰপিছত আৰু বাকী বিটিআৰ গভৰ্ণমেণ্টেও বহুতখিনি হেল্প কৰিছে। আমাৰ CEM প্ৰমোদ বৰা ছাৰেও মোক হেল্প কৰিছিলে লাষ্ট নেশ্যনেল খেলিবৰ কাৰণে। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।